মোৰ আগত ৰিক্সা চলাই গৈছে মই যে চলাব জানো গমেই পোৱা নাই লাচিমলা ভালে আছা 30ৰ যা মা কসম ইন্ডিয়ানো কি গৰম কাপোৰ উৰি আছে নাকি ইকিটা বেলেগ ধৰণৰ গুৰু নেকি খাতৰা বস্তু কিন্তু আজি দেখা পাইছে এনেকে ধৰণৰ বস্তু মা কসম ইমান ঠাণ্ডা লাগছি মোৰ ইমান গৰম লাগছি চলা খুলি দিছো ইন্ডিয়া আৰু উৰি লুছি আছুন আহে চাং ৰচোন বাকি গৰমে গৰম লাগে জ্বৰে হৈছে নেকি ইমান কুপি আছে জ্বৰছি নেকি হা জ্বৰছি ইয়াৰ মা কসম ঠাণ্ডা লাগছে যদি কাপোৰ উৰে দিং মোৰ তাত বহুত কাপোৰ আছে আজি ৰহে ইখান উৰি লওচোন আইও কাৰ বাইগলে গমে নাপায় নেকি উৰে দিং জ্বৰটো ভাল হব চলাটোকে উৰু আইও আৰু কাপোৰ আছে মোৰ তাত কেনেমান চিন্তা কৰিছা ভাল হৈ যাব আইও কুপি আছে বাছাৰাটো ভালকে থাকবি দে আইও বিয়াই লাগে মানুহৰ যেনকে বেমাৰ হয় তোৰ হৈছি না কি নাম পাহৰি গৈছা যা ঘৰত কুপি দে তই য'তে নাথাকা আৰু মোৰ কাপোৰখিনি ঘূৰাই দি যাবি হা যা কেনে ইমান এনেকে জ্বৰ হোৱা গুৰুটো পথাৰত খেৰাই দিব লাগে বা বিয়াই লাগি গেল উল্লালা হামলা কাকা মন নিজা কাকা উল্লালা ঐ বান্দৰ মুৱা কি চাইছা মানুহ দেখা নাই তই কি হা চাইছো তোৰ বডিটো চাইছো মই মাৰি তোক কেনেহেন কৰি দিছো তাকে চাইছো মা কসম মাৰ খা কথা নকবি বুলি মোৰ হাত ঘূৰি পিৰি আহে কিয় পিৰি উঠে টিপৰা উঠছে গাত খং উঠি মোৰ এনেকে হয় মাৰামাৰি নালগাৰ আগতে ভাল বেলে কৈ দিছো ঘৰত যাও মাৰি লগ চাবি কিন্তু আজি মই চিন্তাত আছো সেইকাৰণে কাৰ্য কৰিব মন নাই চকাই নলবি মাথা বিয়া হৈ যাব আৰু লাগিব মোক মই গম পাই গেলো তই মোক ভয় কছা হয় না দেচোন দে তই মোৰ ভয়তে অলপ কপি দি হয় না ইমান কুপচুং মই সব বস্তু কুপচি মোৰ এটাই কুপা নাই কি মনটো হল না ইটা তই মোৰ মাথা নাখাবি ইয়াৰ পে যা হয় নেকি যাব লাগে মই কিয় যাম তই যা মই কিয় যাম তই যা এই গেলি না ওই যাম বুলি শুনে শত্ৰু দস্তিয়ে মোক বিৰাট ভয় কল লাগে মত তো পাৰি গে শত্ৰু দস্তি মোক সঁচাকে ভয় কলা না ইয়াৰ সঁচাকে টেনচন হৈছে নহয় ভয় কৰছে আছে যদি তই মাৰিবি ফালি দিম আইও জিলাপি মা কসম জোৰকে মাতব নৰং দুৰ্বল হৈ গৈছো জিলাপিয়া শুনচোন ইমান ভোক লাগছে কিবা এটা খাবা দিয়াই ভোক লাগছে জোৱাই জলপান খাব না ভাত খাবা বাবুটো ফাৰ্ষ্টতে ভাত খাম তাৰপিছত আঠে গলাৰ সিন্ধা খাম আজি কিন্তু মোক ভাত খাৱাৰ ডিমা দিবা লাগব দেখা নাই মই কিমান দুৰ্বল হৈ গৈছো মোৰ নামো জোৱাইটো একদম দুখে লাগিল খিনাই গৈছা তই হাৰা ওলাই গৈছি মা কসম তই মোৰ হুহুৰ নহয় একো নহয় দে তই মোৰ হুহুৰ নহয় তই মোৰ পিতাই ভগৱান বেং তাকে তই ইমান ভাল নাপানা মোক যিমান ভাল পাওঁ আৰু এটা কথা কিন্তু আজি হাঁহৰ কণী খাই উঠাৰ পিছত মুৰ্গী মাংস খাবা দিবি না বাবা কিয় নিদিম কি খাবি কচোন তই যি খাবি তাকে দিম বাবু তো হে প্ৰভু আমাৰ হুহুৰ পুৰা ইমান ভাল ইয়াক যাতে সোনকালে জমপুৰী লৈ যোৱা নহয় লৈ নাযাবি প্ৰভু চাংচু মই টাংগ হু কি কৰে অভদ্ৰ অসভ্য নীলাজ তোৰ কাত মান সন্মান বোলা বস্তু নাই লাজ শৰম বোলা বস্তুটো নাই মা কসম মোক গালি পাৰছে মই বেয়া পোৱা নাই দে কুকুৰহে গালি পাৰছা মা কসম বেং যদি গালি পাল্লা হয় এক পুৰি মাৰি দিলো হয় ময়ো কুকুৰ বুঢ়া ভাতটো হৈছি না ইমান ভোক লাগছি দিম যি খা তাকে খাবি আগতে পইচা দিয়ে পইচা কি পইচা মাংস কণী আঠিয়া কল ঠাণ্ডা এইবিলাক খাব ইচ্ছা নহয় এতিয়া পইচাটো দিয়া আগতে কিনি আনি দিওঁ হা নিজে সৰু ঘৰত নিজে মাছ মাংস কোনি কিনি খাবা লাগে ইমান অপমান নিজৰ জাগকে খুবা নৰা তই হা তোৰ জেৰেক মই কত ভাল ভাল বস্তু খুৱালুম খুৱাটো দূৰে কথা কত কাপোৰ কানি দিছো ময়ো এই বিয়া পাতে নিজৰ তিৰি নিজে খুৱাব লাগিব নিজে পিন্ধাব লাগিব তই বহুত খুৱালো
হাপাৰাৰ গুষ্টি মাৰি পেলাইছো মই বুজি পাইছা 1 টকা ইনকাম কৰিব নোৱাৰা আৰু খালি সদায় মাছ মাংস লাগে দে পইচা দে মই বজাৰ কৰি আনো দুটা পৰিয়াল মই পুহি থাকিব নোৱাৰো হা দুটা পৰিয়াল কেনকে হলে জিলেবি চোন তোৰ হে জিয়াৰে তুই হে ফুকাছা মই হে একলাই ও এটা মানুহকে তো খুৱাব নৰা ইমান কমজুৰি তই হা লাজ নাপা নাখাং তোৰ ঘৰত নাথাকোঁ মই আজিকালি ভিতৰত ওলাই যাম মই ও যা যা আজি যা জিলাপিক লগত লৈ যাবি হাপলাঙৰ ঘৰত থাকে জধা মূৰ্খ কৰবাৰ ঐ কোঠা হত লৈ বুবি জোটা মূৰ্খা মোৰ নাম না কি গেষ্টিক হে মোৰ নাম হা, যাম মই কিয়া নাযাম গিলিও তোৰ জিলেবিক নিনং ঘৰতে থৈ যাম বেংৰা বুলি ভাবছি মোক চাহাব নিচিনা মই আৰু এটা বিয়া পাতি মোক আইও ঐ শহুৰ ফাটছে নুখোজো মই তাক কমজুৰি কিয় হ'ম মই এই তোৰ ৰান্ধি খা খা অলপ মাত দিছোন সদা শহুৰ কুকুৰ বুলি কওঁ ইয়ে বেং বুলি কওঁ খা তহঁতেতো মাছ মাংস নাখা জ্বালাহে খাৱা খা ইমান লাজ কৰিব লাগে না সদা কুকুৰ বুলি কওঁ কি কৰি আছে জয় হাই হা কিনো কৰি আছা মানে ইন্দে মাত বুলি ভাবলো মই ভাবছিলো সেই দুটাকো বিধান বাৰা নেকি খাই পেলাই নাখাম তোৰে নাম লৈ আছে না বেয়া বেয়া বুলি সেইকাৰণে নাম ৰং মই পিছে হেৰি নহয় জয় কি এটা কথা বৰ দুখ লাগিলে কি কচোন তোৰ আৰু জিলাপিৰ বিয়াখন যে পাতি দিছিল পুৰোহিতটোৰ অ বিৰাট অসুখ হয় নেকি ইমান দিনৰ মূৰত মই বেয়া কথাষাৰ শুনা পালো আগতে শুনা পাবা লাগিছিল কেতিয়াবা বেমাৰ হ'ব লাগিছিল তাৰ কি হয় যিহে সি জিলেপি লগত বিয়া পাতি দিলা তাৰ পে মোৰ জ্বালাই জ্বালা মোৰ জিলাপি তাৰ মানে বেয়া তোৰ জেৰেক মই জিতেৰ পে বিয়া পাতছোং জিতেৰ পে মই আলু গুটি হৈ গৈছোং গম পাইছা তাৰ গাত ধং বোলা বস্তু নাই মই জানো ধং নাই বুলি সেইকাৰণে মই ধং নহয় চলি এটাক তোকে বিয়া দিছো কি তাৰ মানে মোৰ একো কাম নাই হা নাইতো তোৰ একোৱে কাম নাই মোৰ ছোৱালীৰ কথা বেয়াকে কৈছা কাৰণে মই তোৰ কথা বেয়াকে কৈছো মা কৈছো মোৰ কথা বেয়াকে নকবি তোৰ চেৰেক যদি মই এৰি থৈ যাম এইডাল একো কৰিব নোৱাৰা এডাল কি দুডালো কৰিব নোৱাৰা ঐ মূৰ্খ এইটো কি সৰু সম্পৰ্ক বুলি ভাবছ নেকি তই একবাৰ এৰি দি চাচোন মই তোক দেখিম মানে মা কসম নিজৰ ঘৰত আছে তো পুৰা দমটাৰ সাহাবৰ ঘৰত জিতে আছিল খটা তলত ৰাখিলো মই তাক একদিনে ওপৰত হবা দিয়া নাছলুম ইটা মই তাৰ তলত থাকব লাগে সবৰে একদিন দিন আহে একদিন দিন কি মোৰ খটা দিন আছিল তাতে ৰাতি মই দেখাই নাপাং যে ঐ মূৰ্খ তই বকি থাক তোৰ লগত কোন লাগি থাকে কথা কবাইছা মানুহ চিন পাৱা নাই মাথা নষ্ট কৰি দে কিয়া যে বিয়া পাতি বুলু মই কুকুৰ নিটু তন্দে অলপ সহায় নকৰা মোক ফটা কুকুৰ বুলি কওঁ জিলেপি কুকুৰনি বুলি কওঁ বেং কুকুৰ বুলি কওঁ বংশ চেছ কৰি দি মই তেতিয়া বুজি নাপায় তনেনো সোনকালে এৰি দিম আহে একেলগে ভাত খাম কোন এনকি গুলি কেনকে হুবুৱাই ৰদে লাহেকে জুৰিম তন্দ আজি হাল বাবা লাগবো তনে ছোৱালী গুৰু হলি কি হল তন্নক এনে থাকব নেদং চবেও কাম কৰিব লাগে আহে অলপ সময়হে মামে বিচি নাপাং মারবি টুন্ডে বাবা নিবি নেকি টুন্ডে আজি মা কসম নাবাঙে যা আজি মই ভাতে খাবা নাপাম একো বুজি নাপায় দে গেষ্টিক দস্তি তই মাইকী গৰু দি হালবা গৰুকেইটা দাউলা গৈ যিয়ে নাদাও ৰ তইনো কিয় মোক নাম কৰি মাতছা হা নহয় তোক এটা কথা শুনাৰ কাৰণে আহিছো মই কি কও আমাৰ আপোন খাপলা কাকাৰ মাটি কোনখিনিয়ে মই হাল বাবা আহিছিলো হয় না মাটিয়ে চিনি নাপাওঁ তোৰ গুৰু আৰু নাঙলে নাইচোন ফাঁকি মাৰবাইছ মোক হা গৰু নাঙল মই কি তবাই আনছো সেই দেখছা মাটি বিচৰি বিচৰি নাপৰ কাৰণে তাতে বান্ধি থৈ আহিছো মাটিখিনি দিখে দিব লাগে না আজি ভাল সুবিধা পাইছো ৰ
ইয়ে ফটা সৰু মাটিখিনকে দিখে দিব লাগবো তাতে হাল বা মোৰ আজি কাম কমি যাব কি ভাবি আছা বে ভাবা নাই তোৰ কোনখিনি মাটি দিখে দিব লাগবো না তাকে অলপ চিন্তা কৰছোং চিন্তা কৰি পালি না কিবা পাইছোং ৰ আইখিনি দেখা পাইছা বোকা যে পুৰি আছে অ সেই বগা কাটাদি পৰি আছে সিখিনিও তন্দৰ মাটি অ। তাতে ভাবি যা অ যাওঁ দে মই আজি হাল মাৰি মাটি পুৰা বংলা কৰি দিম ভাবি যা ভালকে ভাবি যাওঁ দে শত্ৰু দস্তি যা মা কসম যে সুবিধা পাই গেলো ভালকে ভাবি বাও আমাৰে মাটি বুজি নপলাও মইতো যি ভাবাই নহল ইয়ে বাইটেক দে গুৰুকেইটাও গেল ধান চান খাই দেবো মাৰ খাই মৰিব লাগবো আজি নাভাঙে যা এ হ